KFC ফুটবল ক্লাবৰ খেলুৱৈসকলে অনুশীলন কৰি আছে আৰু এয়া আমাৰ মাজত এয়া নাইজেৰিয়াৰ খেলুৱৈ এজন আছে, এইজনে হৈছে নাইজেৰিয়াৰ খেলুৱৈ। এয়া মই দেখুৱাই আছোঁ, এয়া নাইজেৰিয়াৰ খেলুৱৈ, এয়া আপোনালোকে দেখিছে, এয়া KFC ফুটবল দলৰ খেলুৱৈসকল হয়। আৰু এয়া দেখিছে আপোনালোকে কেনেকৈ ভৰ্তি হৈ আছে, মই দেখুৱাই আছোঁ, এয়া দেখিছে খুব ধুনীয়া, মই এইফালেও দেখুৱাই আছোঁ আপোনালোকক। এয়া সুন্দৰ তাঁতি হৈছে সুইনলি মেমৰিয়েল ফুটবল ট্ৰফিৰ সম্পাদক। আমাৰ যি কমিটিভ সুইনলি মেমৰিয়েল ফুটবল যেনেকৈ আছে, আমাৰ আকাশ দা, মিলন কস্তা, নবীন কৰ্মকাৰ, যিসকলে অৰ্জুন ভূমি, এনেধৰণে মোক সহায় কৰি এই খেলটোত আগবঢ়াইছে, সেইবাবে মই ইহঁতক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিহেতু খেলটো এতিয়া লখিমপুৰ 2-0 আগবাঢ়ি আছে আৰু আশা আছে যে KFC বিশ্বনাথ নিশ্চয় 1-2 গ'ল মাৰিব বুলি, সেয়ে মোৰ আশা। সুইনলি মেমৰিয়েল ফুটবল যিহেতু আজি লাষ্ট আৰু ফাইনেল, আমাকো খুব বেয়া লাগিছে যিহেতু আৰু নেক্সট অহা বছৰ আমি পাম, সেয়ে মই আশা কৰিছোঁ অহা বছৰ আকৌ আমি ধুনীয়াকৈ পাতিবলৈ চেষ্টা কৰিম। আৰু আমাৰ মিজিকা বাকীৰাজ সকলোৱে সহায় কৰে, সেইকাৰণে বহুত বহুত ধন্যবাদ। আপুনি অৰ্গেনাইজ হিচাপে আপোনাক কেনেকুৱা লাগিছে? যথেষ্ট ভাল লাগিছে আৰু আমি সুখী, দুয়োটা দলে খুব সুন্দৰকৈ খেলি আছে আৰু সুইনলি মেমৰিয়েল ফুটবল ট্ৰফি গ'লে সকলোৱে ভাল প্ৰদৰ্শন কৰিবই লাগিব। এয়া ফুটবল খেল হয়, গতিকে ফুটবল খেলখন চাই ইমানেই ভাল লাগিছে। হয়, তাতোতকৈ মানে দৰ্শকৰ যিটো মানে ইণ্টাৰেষ্ট, হয় ইণ্টাৰেষ্টটোৰ কাৰণে ভিৰ হৈছে, গতিকে নিয়াৰ ওপৰত 25,000-ৰ ওপৰত মানুহ হৈছে। হয়, আমি চাই বহুত ভাল পাইছোঁ, চাইতকৈ মানে আমি সদায় খেলিছিলোঁ। আমাৰ মাজত উপস্থিত আছে, বহুত ধুনীয়া হৈছে, বিশ্বনাথ, থেংক ইউ। Thank you.